Hello everyone, welcome to Advait IAS. Myself, Madhurjya. I'm a faculty here in Ethics and Indian History. ইয়াতে আজি মই মোৰ যেটো সেশন লৈ আহিছো ইউটিউবত এই সেশনটোত মই কারেন্ট যেটো এফেয়ার চলি আছে আমাৰ একদম রিসেন্ট যেটো কারেন্ট এফেয়ার চলি আছে আৰু সবচে প্ৰচলিত যেটো এতিয়া নিউজ চলি আছে সেই নিউজটোৰ ওপৰত লৈ আহিছো কি ইট ইজ দ্য সেফ অ্যারাইভেল অফ সুনিতা উইলিয়ামস ঠিক আছে সো ইয়াৰ ওপৰতে আমি কিছুমান ডিসকাশনস কৰিম তেওঁ গৈছিলে 5th of June 2024 ঠিক আছে যোনটো আমাৰ World Environment Day হয় 5th of June 2024 World Environment Day দিনা তেওঁ এটলাস ৰকেট লৈ পেলাই বোয়িংৰ ষ্টাৰলাইনাৰ ক্যাপসুলটো লৈ পেলাই তেওঁলোকে ইন্টাৰনেশ্যনেল স্পেস ষ্টেচনলৈ গৈছিল আৰু ইন্টাৰনেশ্যনেল স্পেস ষ্টেচনত তেওঁলোকে বোয়িংৰ এটো এটা প্ৰথম মানে টেষ্ট ফ্লাইট এটা আছিল যাৰ দ্বাৰা তেওঁলোকে কমাৰ্শিয়াল এক্সপেডিশন বিলাক খুলি দিব বিচাৰিছিল আৰু ইয়াতে দুটা প্ৰতিদ্বন্দ্বী কোম্পানীজ আছে এটা হ'ল এলন মাস্কৰ SpaceX আৰু আনটো হ'ল বোয়িং যোনে এয়াৰক্ৰাফ্ট বিলাক বনায় এতিয়া এই দুটা কোম্পানীয়ে আৰু স্পেশালি বোয়িংৰ ষ্টাৰলাইন খনে গৈ পেলাই ইন্টাৰনেশ্যনেল স্পেস ষ্টেচনত 8 দিনৰ কাৰণে গৈছিলে অন 5th of June 2024 আৰু তেওঁলোকে কিন্তু এনেকুৱা এটা ইনসিডেন্ট হৈ গল বা এনেকুৱা কিছুমান মেকানিক্যাল ফেলিয়াৰ হৈ গল তাত হেতু কাৰণে যোনটো ট্ৰিপ প্ল্যান কৰা গৈছিলে 8 দিনৰ কাৰণে এই ট্ৰিপটো অলমোস্ট 9 মান্থছৰ কাৰণে পুল কৰিব লগা হৈ গল ঠিক আছে সো আমি চাম কি কাৰণ আছিল যাৰ কাৰণে এই গোটেই ট্ৰিপটো অলমোস্ট 8 দিনৰ পৰা 8-9 মাহলৈ গুছি গল আৰু কাৰণ কি আছিল যাৰ কাৰণে তেওঁলোকে এই ডিসিশনটো ললে কেনেকৈ ডিসিশন মেকিং টু প্ৰসেসটো কৰা গৈছিল আৰু নাসায়ও বহুত ক্ৰিটিসিজম ফেস কৰিছে এই কোৱেশ্চনস বিলাকৰ ওপৰত সো এইবিলাক বস্তু আমি অলপ ডিসকাস কৰিম প্ৰথমতে যোনজন এস্ট্ৰনট জড়িত হৈ আছে তেওঁ ইন্ডিয়ান সিটিজেন নহয় কিন্তু তেওঁ হয় আমেৰিকান সিটিজেন কিন্তু তেওঁৰ যেটো হেৰিটেজ আছে সেই হেৰিটেজটো ইণ্ডিয়াৰ হয় ঠিক আছে আৰু তেওঁৰ যোনজন পিতৃ আছে তেওঁ গুজৰাটত জন্ম হৈছিল আৰু তেওঁৰ নামটো আছিল দীপক পাণ্ডিয়া ইয়াৰ লগতে তেওঁ কিছুমান আগতেও স্পেস ফেয়াৰিং মানে বিং হয় ঠিক আছে আগতেও তেওঁ স্পেসলৈ গৈ পাইছে স্পেস ওয়াক কৰি পাইছে আৰু লংগেষ্ট ডিউৰেশন এটা সময়ত তেওঁ ৰেকৰ্ড আছিল যোনটো ক্ৰিষ্টিনা কোচ বুলি আমাৰ এজন উইমেন এস্ট্ৰনট হয় তেওঁ এই ৰেকৰ্ডটো তেওঁ ব্ৰেক কৰিলে কিন্তু আগতে তেওঁৰ এটা ৰেকৰ্ড আছিল কি লংগেষ্ট ডিউৰেশন স্পেন্ড ইন স্পেস ইয়াৰ লগতে তেওঁ কিছুমান স্পেস ওয়াকো কৰিছে আৰু মাল্টিপল স্পেস ওয়াক কৰিছে স্পেস ওয়াক কি হয় মেইনটেনেন্সৰ কাৰণে ইন্টাৰনেশ্যনেল যেটো স্পেস ষ্টেচন আছে য'ত ভেৰিয়াছ নেশ্যন যেনেকৈ ইউৰোপিয়ান স্পেস এজেন্সি আৰু ৰাছিয়ান স্পেস এজেন্সি আমেৰিকান যেটো নাসা হয় ঠিক আছে এই সকলে মিলি পেলাই আৰু ইউৰোপিয়ান এই সকল স্পেস এজেন্সি মিলি পেলাই তেওঁলোকে কি কৰিছে এই স্পেস ষ্টেচনটো নিৰ্মাণ কৰিছে আৰু এই স্পেস ষ্টেচনটো কেতিয়াবা ৰিপেয়াৰ যেতিয়া কৰিব লগা হয় তেওঁলোকে মডিউলৰ পৰা বাহিৰত ওলাই পেলাই স্পেস ওয়াক কৰি পেলাই তেওঁলোকে কিছুমান ৰিপেয়াৰ আৰু মেইনটেনেন্স কৰে সো তেওঁৰ বহুত অনুভৱ আছে কিন্তু এতিয়া আমি চাব লাগিব কি কিয় যোনটো ট্ৰিপ প্ল্যান কৰা আছিল 8 দিনৰ কাৰণে সেই ট্ৰিপটো হৈ গল 9 মাহৰ কাৰণে প্ৰথম কথা হৈ গল কি তেওঁৰ যেটো প্ৰপালচন সিস্টেম আছে সেই প্ৰপালচন সিস্টেমটোত কিছুমান ফেলিয়াৰ হৈ গল ঠিক আছে মানে প্ৰপালচন সিস্টেমটো কেনেকুৱা হ'ব আমাৰ যোনখন ইন্টাৰনেল কম্বাসন ইঞ্জিন থাকে তাত প্ৰপালচন সিস্টেমটো কি হ'ব ইঞ্জিনটোৱে গাড়ীখন মুভ কৰায় সো সেই তেনেকে অৰবিট ট্ৰান্সফাৰ কৰিব লাগে বা ডি অৰবিট কৰিব লাগে তেতিয়া তেওঁলোকে এই প্ৰপালচন সিস্টেমটো ইউজ কৰে ইভেন ৰি এন্ট্ৰি আৰু ডকিং আৰু আনডকিং কৰোতে ইউজ কৰে থ্ৰাষ্টাৰ বিলাক থাকে তাত ইয়াৰ লগতে প্ৰপালচন সিস্টেমৰ মেইন যেটো ইন্ধন হয় হিলিয়াম এই হিলিয়ামটো লিকেজ হৈ গৈছে তেতিয়া যেতিয়া তেওঁলোকে গৈ পেলাই ডক কৰাৰ পিছত গম পালে যে নাসাৰ হাতত তিনটা অপচন আছিল কি নাসায়ে সেই স্পেস ক্যাপসুলটোক মডিউলটোক ৰিপেয়াৰ কৰি পেলাই মেৰামতি কৰি পেলাই তেওঁলোকক আকৌ আৰ্থৰলৈকে পৃথিৱীলৈকে আকৌ পঠাই দিব লাগে সেকেন্ড অপচনটো আছিল কি তেওঁলোকে অলপ সময় ৰখিব আৰু চেষ্টা কৰিব কি পৃথিৱীৰ পৰা কিবা সফটওয়্যাৰ বেস ফিক্স কৰিব পাৰি নেকি যাতে হিলিয়াম লিকেজটো বন্ধ কৰিব পাৰি প্ৰপালচন সিস্টেম বিলাকক এক্টিভেট কৰিব পাৰি বা কিবা ওয়াৰ্ক এৰাউন্ড কৰি পেলাই তেওঁলোকে অলপ কম সময় লৈ পেলাই ইভেন এই সেম ক্যাপসুলটোতে তেওঁলোকে ঘূৰি আহিব আৰু থাৰ্ড অপচনটো আছিল কি তেওঁলোকে ৱেট কৰি পেলাই তেওঁলোকে বেলেগ যেটো ক্যাপসুল পঠোৱা যাব পৃথিৱীৰ পৰা হেতুৰ কাৰণে তেওঁলোকে ৱেট কৰিব কিন্তু আমি হেতু সময়ত গম পোৱা নাছিল গোটেই লাষ্ট ইয়াৰৰ গোটেই নিউজ বিলাক সুনিতা উইলিয়ামছৰ ওপৰতে আছিল ঠিক আছে তো ৱেট কৰিব লগা হল তেওঁলোকক 9 মাহ ঠিক আছে ইভেন্চুৱেলি বোয়িংৰ যেটো প্ৰতিদ্বন্দ্বী আছে SpaceXৰ Crew 9 ড্ৰাগন সেই Crew 9 ড্ৰাগন ক্যাপসুলটোৱে তেওঁলোকক লৈ আহিলে মানে এটো বস্তুত এটা গম পালো কি প্ৰাইভেট কোম্পানী বিলাকক যদি স্পেস এক্সপ্লোৰেচন কৰিব দিয়া হয় আমেৰিকা হেতু ক্ষেত্ৰত বহুত আগত আছে কিন্তু দুটা প্ৰতিদ্বন্দ্বী কোম্পানীৰ মাজত এতিয়া বোয়িংৰ অকমান
বয়িঙৰ অকমান ৰেপুটেশ্যনটো ডাউন হৈছে বিকজ তেওঁলোকৰ মিছনটো বা যোনটো টেষ্ট মিছন আছিলে সেইটোৰ ফেইলিয়াৰ হৈ গৈছে ইয়াৰ লগতে স্পেচ এক্সৰ ডিমাণ্ড বাঢ়ি গৈছে আৰু স্পেচ এক্সৰ এটা ভাল ৰেপুটেশ্যনো তেওঁলোকে লৈ আহিব পাৰিছে ইয়াৰ লগতে আমি আৰু এটা কথা পাতিব পাৰো কি ইমান লং ডিউৰেশ্যন যদি তেওঁলোকে স্পেচত কটায় তেতিয়া তেওঁলোকৰ বডিৰ বা শৰীৰৰ ওপৰত কি প্ৰভাৱ পৰিব পাৰে যোনটো ইন্টাৰনেশ্যনেল স্পেচ ষ্টেচন লোৱাৰ আৰ্থ অৰ্বিটত ঘূৰি আছে এই ইন্টাৰনেশ্যনেল স্পেচ ষ্টেচনটোৱে কিছুমান মাইক্ৰগ্ৰেভিটি লাইক সিচুৱেশ্যন ক্ৰিয়েট কৰি দিয়ে ঠিক আছে মাইক্ৰগ্ৰেভিটি এই মাইক্ৰগ্ৰেভিটিটোৱে ৱেইটলেছনেছ এটা এক্সপিৰিয়েঞ্চ দিয়ে মানে আমি কোনো ওজন তাত অনুভৱ কৰিব নোৱাৰো এতিয়া যেনেকৈ মই চোলাটো পিন্ধি আছো চোলাটো মোৰ বডিৰ ওপৰত ক্লিং কৰি আছে বা এটাচ হৈ আছে কিন্তু মই যদি স্পেচলৈ গুচি যাওঁ বা ইন্টাৰনেশ্যনেল স্পেচ ষ্টেচনলৈ গুচি যাওঁ তেতিয়া মোৰ বডিত এই চাৰ্টটো ক্লিং হৈ নাথাকিব বডিৰ এই চাৰ্টটো উপঙি থকা নিচিনা থাকিব মোৰ বডিৰ ভিতৰত থকা যিবিলাক ব্লাড আছে ফ্লুইডছবিলাক আছে সেই ফ্লুইডছবিলাকো উপঙি থাকিব এতিয়া কি হয় যেতিয়া মানুহবিলাকে এক্সটেণ্ডেড পিৰিয়ড অফ টাইমত স্পেচত থাকে বা ৱেইটলেছনেছ চিটুৱেশ্যনটোত থাকে তেতিয়া তেওঁলোকৰ ভিজন ইম্পায়াৰমেণ্টটো হৈ যায় আৰু কিছুমান নিউৰো অকুলাছ চিনড্ৰমো আহে য'ত তেওঁলোকে কিছুমান ব্লাৰি ভিজন দেখা পায় ঠিক আছে ইয়াৰ লগতে তেওঁলোকৰ মাসল মাছ আৰু বোন ডেন্সিটিও বা এট দ্য ৰেট অফ 1% পাৰ মান্থ কমি আহে বোন ডেন্সিটিটো ঠিক আছে আৰু ইয়াৰ লগতে যিটো কাৰ্ডিঅ'ভাস্কুলাৰ ফাংচনছবিলাক থাকে আমাৰ যেতিয়া হৃদয়টো পৃথিৱীত থাকে গ্ৰেভিটিৰ ভিতৰত থাকে তেতিয়া হৃদয়ৰ ফাংচনটো অপটিমেল হয় কিন্তু ৱেইটলেছনেছ বা মাইক্ৰগ্ৰেভিটি চিটুৱেশ্যনত গুচি গ'লে হাৰ্টৰ মাছলছবিলাকো উইকেন হৈ যায় আৰু হাৰ্টৰ যিটো পাম্পিং ৰেট হয় যাক ইজেকশ্যন ফ্ৰেকশ্যন বুলি কোৱা যায় সেই ইজেকশ্যন ফ্ৰেকশ্যনৰো ডিক্লাইন অহাটো দেখা পায় কিন্তু মোষ্ট ইম্পৰ্টেণ্টলি কি হয় কি কছমিক ৰেডিয়েশ্যন আমাৰ পৃথিৱীত যেতিয়া আমি থাকোঁ তেতিয়া আমাৰ পৃথিৱীৰ এটমস্ফিয়াৰ আৰু মোষ্ট ইম্পৰ্টেণ্টলি পৃথিৱীত থকা মেগনেটিক যিটো ফিল্ড আছে সূৰ্যৰ পৰা অহা সোলাৰ ফ্লেয়াৰ্ছবিলাক সূৰ্যৰ পৰা অহা চাৰ্জ পাৰ্টিকলছবিলাক ঠিক আছে আৰু গেলেক্সিৰ পৰা অহা যিবিলাক কছমিক পাৰ্টিকল আছে এইবিলাকৰ পৰা আমাক প্ৰটেক্ট কৰি ৰাখে কিন্তু যেতিয়া এজন মানুহ মাইক্ৰগ্ৰেভিটি চিটুৱেশ্যনত আছে মেগনেটিক ফিল্ডৰ বাহিৰত আছে তেতিয়া তেওঁলোকৰ লং টাৰ্ম এইবিলাক এক্সপ'জাৰ হোৱাৰ কাৰণে মেলিগনেঞ্চি বা কেঞ্চাৰ হ'ব পাৰে ভৱিষ্যতত গৈ পেলাই চ' এইবিলাক কিছুমান হেল্থ ইছ্যুজ আছিলে যোনবিলাক তেওঁলোকে সেইটো সময়ত ফেচ কৰিব লগা হৈছে আনাদাৰ হেল্থ ইছ্যু আছিলে কি তেওঁলোকৰ স্কিনত যিটো সেন্সিভিটি আছে সেই সেন্সিভিটিটো বহুত বাঢ়ি গৈছিলে বিকজ তেওঁলোকৰ স্কিনটোৱে কোনো টাইপৰ টাচ ফিল কৰা নাছিলে বিকজ বস্তুবিলাকৰ যদি ওজনে নাই কাপোৰ তোমালোকে যিটো পিন্ধিছা সেই কাপোৰটো উপঙি আছে তোমাৰ লগত তাত পৃথিৱীলৈ যেতিয়া তোমালোকে ঘূৰি আহিবা তোমালোকৰ সেন্সিভিটিটো বহুত বাঢ়ি যাব ঠিক আছে ইয়াৰ লগতে যেতিয়া তেওঁলোকে 9 মাহৰ কাৰণে আছিলে 8 দিনৰ ট্ৰিপটোত ঠিক আছে 8 দিনৰ ট্ৰিপ কৰিব গৈছিলে কিন্তু থাকিলে 9 মাহৰ কাৰণে তো 9 মাহৰ কাৰণে যেতিয়া তেওঁলোকে আছিলে তাতে এনেই থকা নাছিলে ৰিপেয়াৰ মেইনটেনেন্স স্পেচ ৱাকৰ কাৰণে কিছুমান প্ৰিপাৰেচন নতুন যেতিয়া ক্ৰিউবিলাক আহে তেওঁলোকৰ স্কেডিউলৰ মতে তেতিয়া তেওঁলোকৰ লগত মিলি পেলাই এক্সপেডিশ্যন টিম 70 আৰু এক্সপেডিশ্যন টিম 71ৰ লগত মিলি পেলাই তেওঁলোকে টিম ৱৰ্ক কৰে আৰু এই ইন্টাৰনেশ্যনেল স্পেচ ষ্টেচনৰ মেইনটেনেন্স ৱৰ্কবিলাকত লাগি থাকে আৰু ভেৰিয়াছ মাইক্ৰগ্ৰেভিটি বেছ এক্সপেৰিমেণ্ট কৰে কেনেকুৱা টাইপৰ উদাহৰণস্বৰূপে মই ক'ব পাৰোঁ কি তেওঁলোকে চেষ্টা কৰে কি মাইক্ৰগ্ৰেভিটি চিটুৱেশ্যনত কেনেকৈ আমি একুৱাফনিক্স বা বেলেগ পদ্ধতি ইউজ কৰি পেলাই আমি কেনেকৈ শস্য গ্ৰো কৰিব পাৰিম ঠিক আছে কেনেকৈ আমাৰ অংগ পতংগবিলাকে বা ব্লাড চেলছবিলাকে বা ব্লাড টিস্যুজবিলাকে বা বডি চেলছবিলাকে কেনেকৈ ৰিয়েক্ট কৰে মাইক্ৰগ্ৰেভিটি চিটুৱেশ্যনত তো এইবিলাক অনুসন্ধান কিন্তু ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচনৰ ভিতৰত চলি আছে ঠিক আছে চ' অলৰেডি মই কৈ দিছোঁ কি হিলিয়াম ফেইলিয়াৰ হৈ গ'ল আৰু প্ৰপালচন চিষ্টেমটোৰ ফেইলিয়াৰ হৈ যোৱাৰ কাৰণে তেওঁলোকে তাত 9 মাহৰ কাৰণে থাকিব লগা হ'ল তো নাছাই আল্টিমেটলি ছেফ অপশ্যনটো ল'লে নাছাই ক'লে কি আমি যিয়ে হওক হিউমেন লাইফক এনডেঞ্জাৰ নকৰোঁ চ' প্ৰথম অপশ্যনটো তেওঁলোকে নল'লে সেকেন্ড অপশ্যনটো নল'লে থাৰ্ড অপশ্যনটো লৈছে কৈছে কি আমি ৰখিম লাগিলে আমি এক্সট্ৰা ৰেস্কিউ ভেহিকেল পঠাই দিম আৰু ৰেস্কিউ ভেহিকেলৰ নাম আছিলে স্পেচ ড্ৰেগন বাই SpaceX ঠিক আছে সেই ৰেস্কিউ ভেহিকেলখনে আল্টিমেটলি গৈ পেলাই যোৱাকালি তেওঁলোকে তাৰ পৰা শ্বুট অফ কৰিলে আৰু ইভেঞ্চুৱেলি ইয়াত আহি পেলাই 18th of March 2025 আবেলি তেওঁলোকে লেণ্ড কৰিলে আমি চাব পাৰোঁ দৃশ্যটো কেনেকৈ তেওঁলোকে লেণ্ড কৰিছিলে এটোক স্প্লেশ ডাউন বুলি কয় সাগৰত যেতিয়া কিবা পৰি যোৱা যায় তেতিয়া স্প্লেশ ডাউন বুলি কয় কিন্তু এইটো স্প্লেশ ডাউন পেৰাচুট কৰি পেলাই হোৱা নাই এইটো গোটেই ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচনৰ পৰা তেওঁলোকে লঞ্চ আপ কৰিছে আৰু পেচিফিক অ'চেনত আহি পেলাই পইণ্ট নেমুত আহি পেলাই তেওঁলোকে স্প্লেশ ডাউন কৰিছে ঠিক আছে
These are the live footage that was released by NASA, and I have put it in your PowerPoint. Okay, এনেকুৱা সৰু এটা মডিউলে থাকে, ইমান ডাঙৰ নহয়। পিকচাৰ্ছ বিলাকত কেতিয়াবা তোমালোকৰ স্কিলটো ধৰিবলৈ টান হৈ যাব পাৰে। এনেকুৱা টাইপৰ এটা মডিউল থাকে, এই মডিউল বিলাকে গৈ পেলাই এই ডাঙৰ ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচনত গৈ পেলাই ডক কৰে, আনডক কৰে। যেতিয়া তেওঁলোকে যায় পৃথিৱীৰ পৰা ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচনলৈ ISS লৈ, তেতিয়া তেওঁলোকে ডকিং কৰে, আৰু যেতিয়া ISSৰ পৰা আকৌ পৃথিৱীলৈ ঘূৰি আহিব লগা হয় তেতিয়া তেওঁলোকে আনডকিং কৰে। আৰু এই ইভেণ্টটো কি বুলি কোৱা যায়? স্প্লেশ ডাউন বুলি কোৱা যায়। ঠিক আছে, চ' মুভিং এহেড। ইয়াতে আমাৰ ইণ্ডিয়াৰ লগত কি ৰিলেটেড আছে? প্ৰথম কথাটো মই তোমালোকক ক'লো কি তেওঁ ইণ্ডিয়ান হেৰিটেজ হয়, কিন্তু ইণ্ডিয়ান চিটিজেন নহয়। ঠিক আছে, তেওঁ চি ইজ এন আমেৰিকান চিটিজেন, বাট চি হেজ এ ইণ্ডিয়ান হেৰিটেজ। ইয়াৰ লগতে প্ৰাইম মিনিষ্টাৰ মোদীজীয়ে 1 মাৰ্চত এখন লেটাৰ দেখিছিলে, আৰু লেটাৰটোত কৈছিলে কি আমাৰ গোটেই 1.4 বিলিয়ন ইণ্ডিয়ানছবিলাকে আপোনাৰ ছেফটিৰ কাৰণে প্ৰাৰ্থনা কৰি আছে, আৰু মই যেতিয়া প্ৰেছিডেণ্ট ট্ৰাম্প আৰু ইভেঞ্চুৱেলি প্ৰেছিডেণ্ট বাইডেনৰ লগত যেতিয়া মই লগ পাইছিলোঁ, তেতিয়া মই আপোনাৰ কথা সুধিছিলোঁ বুলি কৈছে। আৰু ইভেঞ্চুৱেলি তেওঁ ইণ্ডিয়ালৈ তেওঁক ইনভাইট কৰে। ইণ্ডিয়ালৈ ইনভাইট কৰে কাৰণ ইণ্ডিয়াত তেওঁ এজন ডাঙৰ চেলিব্ৰিটি হয়। ইয়াৰ লগতে তেওঁৰ টুইটটো আছে, যোনটো তেওঁ আফটাৰ দ্য ছেফ এৰাইভেল অফ সুনিতা উইলিয়ামছ তেওঁ দিছিলে। ইয়াতে এটা জাষ্ট ইম্পৰ্টেণ্ট ইণ্টাৰেষ্টিং এটা কুৱেশ্যন আছে কি ইভেন দো ইউ আৰ থাউজেণ্ডছ অফ মাইলছ এৱে, ইউ কণ্টিনিউ টু ৰিমেইন ক্লোজ টু আৱাৰ হাৰ্ট। দ্য পিপল অফ ইণ্ডিয়া আৰ প্ৰেয়িং ফৰ ইয়ৰ গুড হেল্থ এণ্ড ছাকচেছ ইন ইয়ৰ মিছন। আফটাৰ ইয়ৰ ৰিটাৰ্ণ উই আৰ লুকিং ফৰৱাৰ্ড টু চিং ইউ ইন ইণ্ডিয়া। ঠিক আছে, আৰু তেওঁক কি বুলি সম্বোধিত কৰিছে? ইলাষ্ট্ৰিয়াছ ডটাৰ। ইলাষ্ট্ৰিয়াছ মানে যোনে নিজৰ কেৰিয়াৰত বহুত ছাকচেছ লাভ কৰিছে। ঠিক আছে, ভাল নাম আনিছে ভাৰতলৈ। এতিয়া ৰেলেভেঞ্চ কি হ'ব ইণ্ডিয়ালৈ ৰেলেভেঞ্চ এইটোৱে হ'ব কি চি বিলংছ টু গুজৰাটী ৰুটছ, মানে তেওঁৰ সংস্কৃতিটো গুজৰাটী হয়। তেওঁ ভগৱত গীতা লৈ গৈছিলে স্পেচলৈ, গণেশৰ মূৰ্তি এটা লৈ গৈছিলে, আৰু গংগা জলো লৈ গৈছিলে স্পেচলৈ। ইয়াৰ লগতে ইণ্ডিয়ান যিটো ডায়স্পৰা আছে, ইণ্ডিয়ান ডায়স্পৰাৰ যিটো গ্ল'বেল প্ৰেজেঞ্চ আছে বিশ্বজুৰিত, এইটো কথা কোৱা যায় আজিকালিৰ সময়ত কি ভাৰতীয় লোক যদি তোমালোকে বিচাৰিব পাৰা, তুমি চবতে বিচাৰিব পাৰিবা। ইভেন আফ্ৰিকা গুচি যোৱা, নৰ্দাৰ্ণ ইউৰোপ গুচি যোৱা, নৰ্থ আমেৰিকা গুচি যোৱা, চাউথ আমেৰিকা গুচি যোৱা। ঠিক আছে, এছিয়াতটো আছেই। তো ইণ্ডিয়ান অৰিজিন মানুহবিলাক বা ডায়স্পৰাটো গোটেই পৃথিৱীতে বিশ্বজুৰি ফেলি আছে, আৰু এই ইণ্ডিয়ান ডায়স্পৰাই আমাক ছফ্ট পাৱাৰ এটা আনি দিয়ে। আৰু যেতিয়াই মই ছফ্ট পাৱাৰৰ কথা পাতি আছোঁ, এইটো বিলং কৰিব ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছৰ লগত, যোনটো আমাৰ GS2 পেপাৰৰ মেইনছৰ চিলেবাছৰ ভিতৰতে আছে। ইয়াৰ লগতে ইণ্ডিয়াৰ যে স্পেচ যিটো এক্সপ্ল'ৰেশ্যনৰ যিটো আমাৰ মেৰিট আছে ন, এইটো যে আমাৰ বহুত বৃহৎ হয়, এইটো যে আমাৰ বহুত বাঢ়ি আছে, এই কথাটো আমি গম পাওঁ। কাৰণ এইবিলাক ইনচিডেণ্টছৰ পৰা আমি শিকিব পাৰিম কি আমাৰ ফিউচাৰত যেতিয়া আমি গগনয়ানখন লঞ্চ কৰিম, তেতিয়া যাতে আমাৰ ক্ৰিউবিলাকৰ লগত যদি কেতিয়াবা এনেকুৱা ইনচিডেণ্ট হৈ যায়, তেতিয়া আমি কেনেকৈ ৰেছপন্স কৰিব পাৰিম। ইয়াৰ লগতে আৰু এটা কথা আছে কি নাছা আৰু ইছৰোৱে মিলি পেলাই জইণ্ট কলাবৰেশ্যন কৰি আছে, যেনেকৈ তেওঁলোকে নিচাৰ প্ৰজেক্টটোৰ ওপৰত কাম কৰি আছে, আৰু ইণ্ডিয়ান এষ্ট্ৰনটছবিলাককো এটা অফাৰ দিয়া গৈছে কি আপোনালোকেও আমেৰিকাৰ লগত যুক্ত হৈ পেলাই বা নাছাৰ লগত যুক্ত হৈ পেলাই আপোনালোকেও ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচনলৈকে ভ্ৰমণ কৰিব পাৰিব। চ' স্পেচ ফিল্ডতো ক'বই নালাগে, ইণ্ডিয়া বহুত ভাল পাৰফৰ্ম কৰি আছে। চ' স্পেচ এক্সপ্ল'ৰেশ্যনৰ যদি টপিকটো আহে, তোমালোকে GS পেপাৰ 3ৰ লগত জড়িত কৰি ল'বা, GS পেপাৰ 2ৰ লগতো জড়িত কৰি ল'বা। ইয়াতে ছায়েন্স এণ্ড টেকন'লজি বা এচিভমেণ্টছ অফ ইণ্ডিয়ানছ ইন ছায়েন্স এণ্ড টেকন'লজিৰ বিষয়টোৰ ওপৰত আহিব, আৰু বাইলেটাৰেল ৰিলেশ্যনছৰ কথা, ইণ্ডিয়াছ ৰোল ইন মাল্টি লেটাৰেল ফ'ৰামছৰ কথা GS পেপাৰ 2ত তোমালোকে এই পইণ্টবিলাক নোট কৰি ৰাখিব পাৰিবা। ঠিক আছে, অলৰেডি মই ক'লোঁ গগনয়ান মিছনৰ কথা। টেকনিকেল ফেইলিয়াৰ যদি আহি যায়, তেতিয়া আমি কেনেকৈ ৰিলায়েবিলিটি মেইনটেইন কৰিব পাৰিম, আমি কি শিকিব পাৰিম। ঠিক আছে, আৰু এটা কুৱেশ্যন দিয়া আছে, তোমালোকে এই কুৱেশ্যনটো নিজে এটেম্প কৰিব পাৰিবা। কুৱেশ্যনটো কোৱা আছে ডিছকাছ দ্য ছিগনিফিকেন্স অফ ইণ্ডিয়াছ স্পেচ প্ৰগ্ৰেম ইন দ্য কনটেক্সট অফ গ্ল'বেল কলাবৰেশ্যন। ঠিক আছে, ইয়াতে ছফ্ট পাৱাৰৰ যেতিয়া মই কথাটো কোৱা গৈছিলে কি সুনিতা উইলিয়াম যিহেতু ইণ্ডিয়ান হেৰিটেজ মূলৰ পৰা বিলং কৰে বা ইণ্ডিয়ান অৰিজিনৰ পৰা বিলং কৰে, ইভেন ইফ চি ইজ এন আমেৰিকান চিটিজেন, তো এটা ব্ৰিজ এটা দেখুওৱা যায় কি ইণ্ডিয়ান মানুহবিলাকে গৈ পেলাই কিন্তু আমেৰিকাত কেনেকৈ তেওঁলোকে চহকী হৈছে বা বহুত ভাল পাৰফৰ্ম কৰিব পাৰিছে নিজৰ ফিল্ডত। ঠিক আছে, তোমালোকে নিজে জানিবা সুন্দৰ পিচাইৰ কথা। ঠিক আছে, এইবিলাক লোকে গৈ পেলাই আমেৰিকাত বহুত ভাল পাৰফৰ্ম কৰিব পাৰিছে আৰু নিজৰ দেশৰ নামটো ভাল কৰিছে। কিন্তু অন দ্য কণ্ট্ৰেৰী যদি আমি চাবলৈ বিচাৰোঁ, অন দ্য
কন্ট্ৰী সাইড যদি আমি চাবলৈ বিচাৰো ভাৰতত ব্ৰেইন ড্ৰেইনো কিন্তু হৈ আছে এই বস্তুটো আমি ইনকাৰ কৰিব নোৱাৰো ইয়াৰ লগতে ভাৰতৰ চৰকাৰে কি কৰিছে যাতে আমি ভাৰতৰ চৰকাৰে কি কি কাম কৰিছে যাতে আমি আমাৰ সায়েন্স এণ্ড টেকনলজি আৰু স্পেশালি জেন্ডাৰ ইকুৱেলিটিৰ কথাত আমি কি কি কাম কৰিছো বা কি পদক্ষেপ লৈছো যাতে আমিও নিজৰ সুনিতা উইলিয়ামছৰ নিচিনা জিঅৰি বনাব পাৰিম আৰু এটো কাৰণে গভৰ্ণমেণ্টে STEM সাবজেক্টছ বিলাকক সায়েন্স এণ্ড টেকনলজি ইঞ্জিনিয়াৰিং মেথছ এইবিলাক সাবজেক্টত ইণ্ডিয়ান ইউথ বিলাকক এনকাৰেজ কৰিছে ইয়াৰ লগতে ফিমেল ৰোল মডেলছ কিছুমান বনাই দিয়া গৈছে যেনেকৈ সুনিতা উইলিয়ামছ ঠিক আছে কল্পনা চাওলা এইবিলাক স্পেচ ফেয়াৰিং এষ্ট্ৰনটছ হয় যোনে আমাৰ ইয়াং যুৱতীবিলাকৰ কাৰণে ৰোল মডেল হিচাপে এক কৰিব পাৰিব যাতে তেওঁলোকেও এই বিজ্ঞান বা STEMৰ ফিল্ডত নিজৰ কন্ট্ৰিবিউশন ৰাখিব পাৰে কি তেওঁলোকেও পুৰুষতছে কম নহয় এটা জেন্ডাৰ ইনক্লুসিভ কনসেপ্ট এটাৰ কথা পাতা গৈছে ইয়াৰ লগতে ইকনমিক পটেনশিয়েলটো ভাৰতে আহৰণ কৰিব বিচাৰিছে ইছৰোৰ পৰা আমাৰ নিজৰ যেটো স্পেচ এজেন্সি আছে ইছৰোৱে এতিয়া নিজৰ এটা কমাৰ্শিয়াল আৰ্ম এটা বনাইছে নিউ ইণ্ডিয়া স্পেচ লিমিটেড আৰু ইয়াতে স্কাই ৰুট এৰোস্পেচৰ নিচিনা যেনেকৈ তেওঁলোকৰ আছে spacex আমেৰিকাৰ spacex এই স্কাই ৰুটেও প্ৰথম নিজৰ ৰকেট প্ৰাইভেট কোম্পানী এটা হয় তেওঁলোকে নিজৰ ৰকেট লঞ্চ কৰিব পাৰিছে আৰু কোনটো স্কিমৰ আন্ডাৰ নিউ স্পেচ ইণ্ডিয়া লিমিটেড চ্যালেঞ্জেস কি হ'ব কি আমাৰ এতিয়াও কিন্তু ডিপেন্ডেন্সটো ক'ত আছে ফৰেন টেকৰ ওপৰত আছে কি আমি নিজৰ আত্মনিৰ্ভৰতা বঢ়াব লাগিব আমি নিজে টেকনলজি বিলাক ডেভেলপ কৰিব লাগিব আমি নিজে R&D কৰিব পাৰিব লাগিব আৰু এইবিলাক সব বস্তু কিয় কৰিব নোৱাৰে বুলি যদি কোনোবাই কোৱেশ্চন কৰে কথাটো হ'ল বাজেট আৰু তোমালোকে জানাই কি হলিউডত এখন সিনেমা বনি যাব পাৰে 500 crores কিন্তু আমাৰ ইছৰোৱে 500 crores তলতে আমাৰ চন্দ্ৰয়ান মংগলয়ান এবিলাক পঠাই দিব পাৰে সো লো বাজেটত তো আমি কাম কৰিব পাৰো ইনোভেটিভ এপ্ৰোচ তো কৰিব পাৰো কিন্তু আমি ইন্ডিজিনিয়াস টেকনলজি আৰু ডেভেলপ কৰিব লাগিব যাতে আমি ফৰেন প্লেয়াৰ্স বিলাকৰ ওপৰত বেছি ৰিলায়েন্ট হৈ নাথাকো ইয়াৰ লগতে যেতিয়া হিউম্যান এন্ডুৰেন্সৰ কথাটো আহি যায় ন হিউম্যান এন্ডুৰেন্সৰ কথাটো এটো হৈ যায় কি ইমানখিনি বডিলি ডিসফিগাৰমেন্ট হোৱাৰ পিছত মাসল লস হৈ গল বোন ডেন্সিটি লস হৈ গল ভিজন ইম্পায়াৰমেন্ট হৈ গল তোমালোকে যদি প্ৰগ্ৰেসিভলি তেওঁৰ ফটোবিলাক দেখিছা চুলি তুলি উঠি আছে একদম খিনাই গৈছে কম বডি ওয়েট কমি গৈ আছে ঠিক আছে এইবিলাক হোৱাৰ পিছতো কিন্তু হিউম্যান এন্ডুৰেন্সটো দেখা গল কি ফাইট টু সাৰ্ভাইভ কি মই জিয়াই থাকিম মই বাচি থাকিম নিজক সুৰক্ষা ৰাখিম ওয়ার্কআউট কৰিব দিছিলে ডেইলি তেওঁলোকক সেই ওয়ার্কআউট বিলাক তেওঁলোকে ডেইলি কৰে কাৰণ মাসল বিলাকৰ একো ইউজে নাথাকে তেওঁলোকে উপঙি থাকে সো মাসল ডেন্সিটিটো কমি যায় মাসল মাসটো কমি যায় বোন ডেন্সিটিটো কমি যায় সো এটো বস্তুৱে দেখালে কি হিউম্যান এন্ডুৰেন্স কিমান দূৰলৈকে যাব পাৰে the will to survive the will to live is much resilient than any other aspect ঠিক আছে তাৰপিছত ইছৰোৰ যিবিলাক কেপাবিলিটি আছে ইয়াৰ পৰা আমি এটো বস্তু এটা লেসন লৈছো কি ইছৰোৰ যিবিলাক কেপাবিলিটি আছে ন এই কেপাবিলিটি বিলাকক আমি আৰু অগুমেন্ট কৰিব লাগিব আমি নতুন পিপিপি মডেলত কিছুমান প্ৰাইভেট প্লেয়াৰ্সক আনি পেলাই নতুন ইনোভেশন কৰাব লাগিব নতুন ৰিসাৰ্চ এণ্ড ডেভেলপমেন্ট কৰাব লাগিব যাতে আমিও আমেৰিকাৰ লেভেলত এটা সময়ত গৈ পেলাই স্পেচ ৰিসাৰ্চ বা স্পেচ ফেয়াৰিং বিংস হ'ব পাৰো বা স্পেচ ফেয়াৰিং ইণ্ডিয়ানছ হ'ব পাৰো ঠিক আছে তেওঁৰ যদি কথা পাতো ইন্ডিয়া ইউএস কোলাবৰেচনৰ লগত তোমালোকে জড়িত কৰি ল'ব পাৰা নেশনাল প্ৰাইড হয় বিকজ অফ শেয়াৰ্ড হেৰিটেজ ঠিক আছে আৰু ইয়াৰ লগতে ইণ্ডিয়াৰ যেটো স্পেচ ভিজন আছে কি ইণ্ডিয়া স্পেচ ষ্টৰী ইজ নট জাস্ট এবাউট ৰিচিং দ্য ষ্টাৰ্স বাট ইনস্পায়াৰিং এ বিলিয়ন ড্ৰিম আমাৰ দেশত আছে ন 1.4 বিলিয়ন পিপল সো এই 1.4 বিলিয়ন পিপলক আমি যে ইনস্পায়াৰ কৰিব পাৰো প্ৰথম কথাটো ক্ৰিয়াৰ দ্বাৰা কৰা যায় যেনেকৈ ক্ৰিকেট হৈ গল হয় না কেতিয়াবা যেতিয়া অলিম্পিকত মেডেল সেডেল লৈ আহে তেতিয়া আমি জুবিলিয়েন্ট হৈ যাওঁ কিন্তু আমি দেখিছিলো কি চন্দ্ৰয়ান 3 টাইমতো মানুহ এক হৈ গৈছিলে যেতিয়া মুনৰ ডাৰ্ক সাইডত সফট ল্যান্ডিং কৰিবলৈ সফল হৈ গৈছিলে ঠিক আছে সো এই স্পেচ এন্ডিভাৰ্স বিলাকেও আমাৰ দেশক এটা উৎসাহ দিব পাৰে আৰু এটা সপোন দিব পাৰে কি তেওঁলোকেও তৰা ৰিচ কৰিব কাৰণে সপোন দেখিব পাৰে আৰু সেইবিলাক সপোন এনেই নহয় যদি কষ্ট কৰে সেই সপোনবিলাক কেতিয়াবা ৰিয়েলিটিত আহি যাব পাৰে সো এইটোৱে আছিল তোমালোকে যদি আমাৰ লগত জড়িত হ'ব বিচাৰা আমাৰ অসমীয়া মিডিয়ামৰ বেটচো আছে ইংৰাজী মিডিয়ামৰ বেটচো আছে অসমীয়া মাধ্যমত আমাৰ কিতাপবিলাক পুস্তকবিলাক আছে ঠিক আছে আৰু ইংৰাজী মাধ্যমতো আছে টেষ্ট সিৰিজ আছে আমাৰ লগত এক্সপাৰ্ট ফেকাল্টিজ আছে তোমালোকে আমাৰ লগত যদি জড়িত হ'ব বিচাৰা ডেসক্ৰিপচন বক্সত থকা কমেন্টছ ডেসক্ৰিপচন বক্সত থকা লিংকটো ফলো কৰিবা আৰু আমাৰ লগত জড়িত হ'ব পাৰিবা দ্যাট বিং সেড আজিৰ ক্লাছটো ইমানেই থ্যাংক ইউ সো মাচ